নমস্কাৰ, আপোনাক স্বাগতম জনাইছো আমাৰ ইডু ইনফো আসাম নামৰ চেনেলটিলৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত ডিএলএড প্ৰি এণ্ট্ৰি টেষ্টৰ কাৰণে বিজ্ঞান আৰু পৰিৱেশৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। তাৰে আগতে আপুনি যদি মোৰ চেনেলটিলৈ নতুনকৈ আহিছে, তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। 1 নম্বৰ প্ৰশ্নটো হ'ল, এনভাইৰনমেণ্ট শব্দটো কোনটো ভাষাৰ পৰা গ্ৰহণ কৰা হৈছে? ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন খ, ফ্ৰান্স। এনভাইৰনমেণ্ট শব্দটো ফ্ৰান্স ভাষাৰ পৰা লোৱা হৈছে। 2 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতত পৰিৱেশ সুৰক্ষা আইন কিমান চনৰ পৰা আৰম্ভ হৈছিল? ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন এ 1986। 1986ত ভাৰতত পৰিৱেশ সুৰক্ষা আইন আৰম্ভ কৰা হৈছিল। 3 নম্বৰ প্ৰশ্নটো হ'ল, বননি সুৰক্ষা আইন কিমান চনৰ পৰা আৰম্ভ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন ডি 1980। 1980 চনৰ পৰা বননি সুৰক্ষা আইন আৰম্ভ হৈছিল। 4 নম্বৰ প্ৰশ্নটো হ'ল, তলৰ কোনটো বায়ু প্ৰদূষণ নহয়? ইয়াৰ অপশ্যন আছে ধোঁৱা, কাৰ্বন ডাই অক্সাইড, নাইট্ৰজেন গেছ আৰু ছালফাৰ ডাই অক্সাইড। ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন গ নাইট্ৰজেন গেছ। 5 নম্বৰ প্ৰশ্নটো হ'ল, উদ্ভিদে বায়ুমণ্ডলত অক্সিজেন এৰি দিয়া বন্ধ হ'লে তলৰ কোনটো হ'ব পাৰে? ইয়াৰ অপশ্যনত দিয়া আছে উদ্ভিদবিলাক আৰু স্বাস্থ্যৱান হ'ব, উদ্ভিদৰ সংখ্যা বাঢ়িব, জৈৱ বৈচিত্ৰ অধিক হ'ব আৰু জীৱ জন্তুৰ সংখ্যা কমিব। ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন খ, জীৱ জন্তুৰ সংখ্যা কমিব। যদি উদ্ভিদে বায়ুমণ্ডলত অক্সিজেন এৰি দিয়া বন্ধ হয়, তেতিয়াহ'লে জীৱ জন্তুৰ সংখ্যা কমিব। 6 নম্বৰ প্ৰশ্নটো হ'ল, পৃথিৱী পৃষ্ঠৰ চাৰিওফালে থকা বায়ুৰ আৱৰণক কোৱা হয়? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন ক বায়ুমণ্ডল। পৃথিৱী পৃষ্ঠৰ চাৰিওফালে থকা বায়ুৰ আৱৰণক বায়ুমণ্ডল বুলি কোৱা হয়। 7 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ কোন? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন ক ডক্টৰ এম এছ স্বামীনাথন। ডক্টৰ এম এছ স্বামীনাথন হৈছে ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ। 8 নম্বৰ প্ৰশ্নটো হ'ল, পৃথিৱী পৃষ্ঠৰ তাপ শোষণ আৰু নিয়ন্ত্ৰণ কৰা গ্ৰীণ হাউচ গেছবিধ হৈছে? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যনে কাৰ্বন ডাই অক্সাইড। 9 নম্বৰ প্ৰশ্নটো হ'ল, বায়ুমণ্ডলৰ কোনটো স্তৰে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীৰ জীৱ জন্তুক ৰক্ষা কৰে? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন খ ষ্ট্ৰেটোস্ফিয়াৰ। ষ্ট্ৰেটোস্ফিয়াৰে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীৰ জীৱ জন্তুক ৰক্ষা কৰে। 10 নম্বৰ প্ৰশ্নটো হ'ল, ভিটামিন বিৰ অভাৱত কোনবিধ ৰোগ হয়? ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন গ বেৰিবেৰি। ভিটামিন বিৰ অভাৱত হোৱা ৰোগবিধ হৈছে বেৰিবেৰি। 11 নম্বৰ প্ৰশ্নটো হ'ল, অতি বেঙুনীয়া ৰশ্মি বেছি হোৱাৰ ফলত তলৰ কোনটোৰ ৰোগ অধিক হোৱা পৰিলক্ষিত হয়? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন খ কেঞ্চাৰ। 12 নম্বৰ প্ৰশ্নটো হ'ল, পৰিৱেশ তন্ত্ৰৰ শক্তিৰ উৎস ক'ত? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন ক সূৰ্য। পৰিৱেশ তন্ত্ৰৰ শক্তিৰ উৎস হৈছে সূৰ্য। 13 নম্বৰ প্ৰশ্নটো হ'ল, ভূমিকম্পৰ প্ৰাবল্য জোখা যন্ত্ৰটো হ'ল? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন খ ৰিখটাৰ স্কেল। ভূমিকম্পৰ প্ৰাবল্য জোখা যন্ত্ৰটোৰ নাম হ'ল ৰিখটাৰ স্কেল। 14 নম্বৰ প্ৰশ্নটো হ'ল, এচিডৰ পি এইচ লেভেল হ'ল? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন ক 7ৰ কম। এচিডৰ পি এইচ লেভেল হ'ল 7তকৈ কম। 15 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতত বন্যপ্ৰাণী সংৰক্ষণ আইন ৰূপায়ণ কৰা হৈছিল? ইয়াৰে শুদ্ধ উত্তৰৰ অপশ্যন ক 1972। 1972 চনত ভাৰতত বন্যপ্ৰাণী সংৰক্ষণ আইন ৰূপায়ণ কৰা হৈছিল।